নির্মালী, কি ভাবিছা? মই ইয়ালৈ আহি বৰ ডাঙৰ ভুল কাম কৰিলোঁ। ইয়ালৈ নহলহেঁতেন তুমি ক'ত থাকিলাহেঁতেন? মইতো আপোনাক আন ক'ৰবাত থাকিবলৈ ব্যৱস্থা এটা কৰি দিবলৈহে কৈছিলোঁ। আন ক'ৰবাত মানে ক'ত থাকিবা তুমি? আৰু মই জনাত তোমাৰতো এনেকুৱা কোনো ঠাই নাই য'ত তুমি ৰাতিটো থাকিব পাৰিবা। কিন্তু মই ইয়াত থকাৰ কথা গম পালে মানুহে কিমান কি কথা উলিয়াব পাৰে এবাৰ ভাবি চাইছেনে? নাই চোৱা, আৰু সেইবোৰ কথাক মই গুৰুত্ব নিদিওঁ। মানুহে কথা তেতিয়াও কৈছে যেতিয়া তুমি পদ্মনাভৰ ওচৰৰ পৰা গুচি আহিছিলা। সেইটো আৰু এইটো কথা একে নহয়। একে, সকলো একে। তুমি আচলতে ভৰিত দুখ পাইছা নে হাতত? এতিয়া হাতখনৰ বিষয়ে আৰম্ভ কৰিছে বোলে। অথনি পৰোতে দুখেই পালে নেকি? বাৰু সেইবোৰ বাদ দিয়া, তুমি ৰাতিখন কিয় আহিলে কোৱাচোন? ফ্ৰেণ্ড এজনৰ ঘৰলৈ আহিছিলোঁ, ভাবিলোঁ ঘূৰি যাওঁতে তোমাৰ এটা খবৰ লৈ যাওঁ। দিনত এবাৰ খবৰ কৰিছিলাহে। মই এতিয়া অহাৰ কাৰণে বেয়া পাইছা নেকি? বেয়া পোৱা নাই, তুমি দিনতো এবাৰ খবৰ কৰাৰ কাৰণেহে কথাটো কৈছোঁ। পানী এগিলাচ পাম নেকি? ৰবা মই আনি আছোঁ। পদ্মই নিজে পানী আনিব গ'ল যে, নিৰ্মালী কিয় নক'লে? মেডামে আকৌ অহা কাৰণ কি? মোৰ কথাবোৰ ভিনদেউক ক'বলৈ আহিছে নেকি? নে মই মিছা কোৱা বুলি ভাবি মোক আকৌ পৰীক্ষা কৰিবলৈ আহিছে? লোৱা। তুমি আনিলা যে? আৰু কোনে আনিব? মাইনা আৰু মোৰ বাহিৰতো ঘৰখনত আৰু কোনো নাই। সঁচাকৈ নাইনে? তুমি কি ক'ব বিচাৰিছা? নাই নাই, একো নাই, দিয়া। কিমান আৰু একেটা কথাকে চিন্তা কৰি থাকা? সমাজে কি ভাবিব কি ক'ব সেইবোৰ চিন্তা কৰি থাকিলে জানো আগবাঢ়িব পাৰিবা? মই সমাজৰ কথা ভবা নাই, ভাবিছোঁ নিহাৰিকাৰ কথা। মোৰ কাৰণে আপোনালোকৰ ঘৰখনত কিমান গণ্ডগোল হৈ গ'ল, নিহাৰিকা ঘৰৰ পৰা ওলাই যাব লগাও হ'ল। নিহাৰিকাই তোমাৰ কাৰণে ঘৰৰ পৰা আঁতৰি থাকিব লগা হোৱা নাই, তাই আঁতৰি থাকিব লগা হৈছে তাইৰ কথাবোৰ ভালকৈ নুবুজাৰ দুখত। ইয়ালৈ আনিব বুলি অনুমান কৰিব পৰা হ'লে মই কেতিয়াও নাহিলোহেঁতেন। তুমি কথাষাৰ এনেকুৱা এটা সুৰত কৈছা যেন মই কিবা এটা ডাঙৰ ভুল কৰিলোঁ। শুনা, মোৰ কিবা স্বাৰ্থ পূৰণৰ কাৰণে মই তোমাক ইয়ালৈ অনা নাই, আনিছোঁ তোমাৰ স্বাৰ্থত। কাৰণ সপোনক লৈ ৰাতিটো নিৰাপদে কটাবৰ কাৰণে এইটোৱে মই আটাইতকৈ নিৰাপদ ঠাই বুলি ভাবোঁ। দুই এদিন থাকাচোন, কি ব্যৱস্থা কৰিব পাৰোঁ চাই লওঁ। পাৰমিশ্যন ল'ব লাগে নেকি? তুমি আজিকালি সৰু সৰু কথাতে খং কৰি থকা হৈছে কিয়? আনে নকৰে কিন্তু নাতাচা কৰা ধৰণৰ ছোৱালী। মাইনাৰ সৈতে তোমাৰ শত্ৰুতা কিহৰ কোৱাচোন? আজি দিনতো তুমি এইটো কথা কৈছা। শত্ৰুতা একো নাই। তেনেহ'লে এইবোৰ কথা কিয় কৈছা? কাৰণ মই নিবিচাৰোঁ তোমাক কোনোবাই এনেকৈ ইউজ কৰাটো। ৰাণী প্লিজ, মই ইমানো মূৰ্খ নহয় যে মোক কোনোবাই ইউজ কৰিব, আৰু আজিৰ পৰা এইবোৰ কথা নক'লে মই ভাল পাম। তোমাক মই সদায় ইয়াত থাকিবলৈ কোৱা নাই নহয়, অন্তত আন এখন নিৰাপদ ঠাই বিচাৰি নোপোৱালৈকে তুমি ইয়াতে থাকা। হেপি বাৰ্থডে টু ইউ, হেপি বাৰ্থডে টু ইউ, হেপি বাৰ্থডে ডিয়াৰ পদ্ম, হেপি বাৰ্থডে টু ইউ। অপরাজিতা সহযোগ করিলে রূপমন্ত্র আয়ুর্বেদিক ক্রিম, তাকি ফেস রহে ব্রাইট অর স্কিন ভি রহে টাইট। পাইয়ে ইয়েলো ডায়মন্ড রিংস কে সাথ চিপকু টয়েস ফ্রি, টেস্ট ভি বড়িয়া, চিপকু টয়েস ভি। ব্ল্যাক টাইগার সিমেন্ট, হিলানা পাওগে।